Hello friends, welcome. Today we are trying to answering some FAQs, frequently asked questions about the APSC examinations. Bondhu bandhobi hokol, apnalukok ami aji keitaman hodai utthapito hoi thoka prashnor uttor dibole jotno korim. অসম লোকসেৱা আয়োগৰ দ্বাৰা আয়োজিত পৰীক্ষা সন্দৰ্ভত আপোনালোকে ভিডিঅ'টি শেষলৈকে চাব ইয়াতে আপোনালোকে বহুতকেইটা প্ৰশ্ন উত্তৰ পাব লগতে আমি বিভিন্ন পৰীক্ষাৰ্থীৰ পৰা পোৱা মতামত অনুসৰি আপোনালোকক কেইটামান অভিজ্ঞতা ইয়াত শ্বেয়াৰ কৰিবলৈ বিচাৰিম গতিকে ভিডিঅ'টো আপোনালোকে শেষলৈকে চাব আৰু চেনেলটো আপোনালোকে ছাবস্ক্ৰাইব কৰি ল'ব এই ধৰণৰ ভিডিঅ' আপোনালোকে পাই থাকিব আহক আমি প্ৰথম কুৱেশ্যনটো স্ক্ৰীণত দেখা পাইছে হোৱাট ইজ দ্য এজ লিমিট অফ এ পি এছ চি কম্বাইণ্ড কম্পিটিটিভ এক্সামিনেশ্যনছ এণ্ড আদাৰ এক্সামিনেশ্যনছ সর্বাধিক কিমান বছর বয়সলৈকে অসম লোকসেবা আয়োগৰ দ্বাৰা আয়োজিত পৰীক্ষাসমূহ দিব পৰা যায় দুই নম্বৰ প্ৰশ্নটো এডুকেশনেল কোৱালিফিকেশ্যন কি কি লাগে আৰু তিনি নম্বৰটো হ'ল মেক্সিমাম এটেম্পট কেইবাৰ দিব পাৰি পৰীক্ষা কুৱেশ্যন নম্বৰ ফ'ৰটো হ'ল ইজ ইট পচিবল টু ক্ৰেক ইন ফাৰ্ষ্ট এটেম্পট প্ৰথমবাৰতেই পৰীক্ষাত সফলতা পাব পাৰি নে নোৱাৰি বহুতে এইটো ভাবিব পাৰে ইফ নট হোৱাট টু ডু যদি প্ৰথমবাৰত নাপায় তেতিয়া কি কৰিব নেক্সট কুৱেশ্যনটো হ'ল ইজ ইংলিছ মাষ্ট বি নোন ইংৰাজী জানিবই লাগিব নেকি এইটো পৰীক্ষা দিবৰ কাৰণে আৰু লাষ্ট কুৱেশ্যনটো হ'ব আজিৰ ইজ কোচিং মাষ্ট নেচেচেৰী কোচিংটো আমাক দৰকাৰ হয় নেকি এই প্ৰশ্ন উত্তৰকেইটা আপোনালোকক চমুকৈ দিবলৈ যত্ন কৰিম আপোনালোকে ভালদৰে চাই যাব এ পি এছ চি কম্বাইণ্ড কম্পিটিটিভ এক্সামিনেশ্যনৰ উদ্দেশ্যত আমি এই কথাকেইটা মূলত ক'ব বিচাৰিছোঁ এজ লিমিটটো সকলোৱে জানে যিসকলে নতুনকৈ দিবলৈ ইচ্ছা কৰে আৰু তেওঁলোকক প্ৰথমতে কৈ লওঁ যে 2022 চনত পৰীক্ষা পাতিব এডভাৰ্টাইজমেণ্ট সোনকালে আহিব গতিকে আপোনালোকে প্ৰস্তুতি চলাই আছে যিসকলে বা ইচ্ছা কৰে যিসকলে দিবলৈ তেওঁলোকে এজ লিমিটটো জানিব বিচাৰে এজ লিমিটটো হ'ল যিটো অসম গভৰ্ণমেণ্টৰ যিটো 38 ইয়াৰ্চলৈকে মেক্সিমাম জেনেৰেল কেণ্ডিডেটৰ কাৰণে আৰু অ' বি চিৰ কাৰণে 3 ইয়াৰ্চ ৰিলেক্সেশ্যন থাকিব গতিকে 41 ইয়াৰ্চলৈকে অ' বি চিয়ে পাৰিব আৰু এছ চি এছ টি লগতে ফিজিকেলি চেলেঞ্জড PWD কেণ্ডিডেটৰ কাৰণে 5 বছৰ ৰিলেক্সেশ্যন থাকিব গতিকে তেওঁলোকে মেক্সিমাম 43 ইয়াৰ্চলৈকে এক্সাম দিব পাৰিব আৰু এইটো এজ লিমিটৰ আপোনালোকৰ হৈ গ'ল এডুকেশ্যনেল কোৱালিফিকেশ্যনটো ইয়াতে কৈ থ'ব বিচাৰিছোঁ এডুকেশ্যনেল কোৱালিফিকেশ্যন হ'ল 21 ইয়াৰ্চৰ পৰা দিব পাৰে গ্ৰেজুৱেট বিচাৰে যিকোনো গ্ৰেজুৱেট হ'ব লাগে ইঞ্জিনিয়াৰিঙৰ গ্ৰেজুৱেট হ'ব পাৰে বা বি এ বা তাতকৈ ওপৰৰ হ'লে তেওঁলোকে দিব পাৰে চিম্পল বি এ সকলেও বা বি এছ চি সকলেও এই এক্সাম দিব পাৰে তাতকৈ যিমান ওপৰৰ ডিগ্ৰী হয় সেইটো কাউণ্ট কৰা নহয় মিনিমাম ডিগ্ৰী বা গ্ৰেজুৱেশ্যনটো কাউণ্ট কৰা হয় গতিকে সেইটো এটা কোৱালিফিকেশ্যনৰ কথাটো গম পোৱা হ'ল কিন্তু ডেফিনেটলি অলপ হায়াৰ কোৱালিফিকেশ্যন হ'লে এক্সপিৰিয়েঞ্চৰ কথা আহি পৰিব পাৰে পিছত যেতিয়া ভাইভা দিয়া হয় তেতিয়া এই কথা সুধিব পাৰে কিন্তু ভাইভাত একচুৱেলি পাৰ্চনেল টেষ্ট কৰা হয় এডুকেশ্যনেল কোৱালিফিকেশ্যনৰ এক্সট্ৰা মাৰ্ক তাত দিয়া নহয় সেইটো কথা মই ইয়াতে ক্লিয়াৰ কৰি থ'লোঁ দুটা কুৱেশ্যন আমাৰ ক্লিয়াৰ হ'ল মেক্সিমাম এটেম্পট অৰ্থাৎ কেইবাৰ পৰীক্ষাটো দিব পাৰিব পৰীক্ষাটো দিয়াৰ কোনো সীমা নাই যিদৰে ইউ পি এছ চিত সীমা আছে ইউ পি এছ চি যিসকলে দিবলৈ বিচাৰে তেওঁলোকে কেইটা এটেম্পট দিব লাগে সেইটো তেওঁলোকে জানে আৰু এ পি এছ চিত অসম লোকসেৱা আয়োগত মেক্সিমাম এটেম্পট বৰ্তমানলৈকে নাই 21 বছৰৰ পৰা এপিয়াৰ হৈ থাকিব পাৰে আপ টু 38 ইয়াৰ্চলৈকে জেনেৰেল কেণ্ডিডেটে 43 ইয়াৰ্চলৈকে এছ চি এছ টি কেণ্ডিডেটে পাৰিব আৰু অ' বি চিসকলে 41 ইয়াৰ্চলৈকে দি থাকিব পাৰিব ইয়াত কোনো লিমিট নাই কিন্তু ইয়াত লিমিটৰ সংখ্যাটো নাই এটা বেনিফিট হয় কি এই পৰীক্ষা প্ৰায় 2-3 বছৰৰ মূৰে মূৰেহে হয় গতিকে 2-3 বছৰৰ মূৰে মূৰে দিওঁতে মেক্সিমাম 4-5 বাৰ দিব পাৰে বা 6-7 বাৰলৈকেহে দিব পৰা হয় কাৰণ 2-3 বছৰৰ মূৰে মূৰেহে হয় ইউ পি এছ চিৰ দৰে প্ৰতি বছৰে এই পৰীক্ষা অনুষ্ঠিত নহয় আৰু লেংথি প্ৰচেছ এটা হয় ইয়াত বিভিন্ন হাইকোর্ট থাকে কিবা থাকে সেইকাৰণে দেৰি হৈ গৈ থাকে এইখিনি কথা আৰু বহল কৰিব বিচৰা নাই ইজ ইট পচিবল টু ক্ৰেক ইন ফাৰ্ষ্ট এটেম্পট প্ৰথমবাৰতে ছাকচেছ হ'ব পাৰিনে পাৰি নিশ্চিতভাৱে বহুতেই প্ৰথমবাৰতে দি হায়েষ্ট মাৰ্ক পাইছিলে আৰু বহুতে এনেকুৱা হৈছে যে ফাৰ্ষ্ট এটেম্পটত আৰু ইফ নট হোৱাট টু ডু যদি প্ৰথমবাৰত নাপায় তেতিয়াহ'লে কি কৰিব প্ৰথমবাৰত নাপালে আৰু দিব লাগে অৰ্থাৎ যেতিয়া মেইনছ ক্লিয়াৰ কৰা হয় ইণ্টাৰভিউ ৰিজাল্ট অহাৰ আগত কেতিয়াবা এপ্লিকেশ্যন বিচাৰে তেতিয়া তেওঁলোকে এপ্লাই কৰি থৈ দিয়ে নেক্সটবাৰ আকৌ দিয়ে যোৱা বছৰ 2018 চনত যিজন টপাৰ হৈছিলে কংকন জ্যোতি শইকীয়া তেওঁ ফাৰ্ষ্ট এটেম্পটত ক্লিয়াৰ কৰিব পৰা নাছিলে তেওঁ ছেকেণ্ড এটেম্পটত কিন্তু সৰ্বাধিক নম্বৰ পাই অল আছামৰ ভিতৰত টপাৰ হৈছিলে 2018 চনৰ যিটো ৰিজাল্ট 2020 চনত দিছিলেগৈ এইবছৰ
কংকন জ্যোতি শইকীয়া, এইটো এতিয়া বৰ্তমান ACS ৰেংক ওৱানত তেখেতে চাকৰি কৰি আছে। এনেকুৱাও আছে যে চাৰিবাৰলৈকে দিয়া কেণ্ডিডেটো আমি পাইছোঁ, চাৰিবাৰৰ মূৰত তেওঁলোকে ক্ৰেক কৰিছে আৰু সৰ্বাধিক কোনো লিমিট নাই যিহেতু, আৰু ধৈৰ্য লাগে, ধৈৰ্যৰ সহায়ত পৰীক্ষাটো দি থাকিলে এটা সময়ত ছাকচেছ পাব পৰা যায় নিশ্চিতভাৱে। কিন্তু এনেকুৱা হ'ব নালাগে যে সাংঘাতিক চোকা হ'ব লাগিব বুলি কথা নাই, থাৰ্ড ডিভিজনত পাছ কৰা ল'ৰায়ো বা পৰীক্ষাৰ্থীয়েও গৈ ছাকচেছ হোৱা দেখা গৈছে, কিন্তু ফাৰ্ষ্ট ডিভিজনত পাছ কৰা ষ্টুডেণ্টেও ইয়াত ফেইল কৰা দেখা যায়। কিয় দেখা যায় এইটো ধাৰাবাহিকতা লাগে আৰু এটা মানে কি হয় জেনেৰেল পাৰ্চেপশ্যনছ লাগে বস্তুবিলাকৰ ওপৰত, যিটো সামগ্ৰিক ঘটনা ঘটি আছে যে কোনোবাই এম এছ চি বা এম এ ফাৰ্ষ্ট ক্লাছ ফাৰ্ষ্টত কৰিলে বুলিয়ে পাব, কোনোবাই বি এ থাৰ্ড ডিভিজনত কৰিছে বুলি পাব, এনেকুৱা ধৰণৰ কথা নাই। থাৰ্ড ডিভিজনত কৰিলেও এপ্লাই কৰিব পাৰে। গতিকে সেইটোৱে হ'ল চাৰি নম্বৰ প্ৰশ্নটোৰ অৱতাৰণা কৰাৰ ইয়াৰ উদ্দেশ্য, সেইটো আপোনালোকে গম পালে। কুৱেশ্যন নম্বৰ ফাইভটো হ'ল ইজ ইংলিছ মাষ্ট বি ন'ন, ইংৰাজী জনাটো প্ৰয়োজনীয় নেকি? এইটো খুবেই এটা সকলোৱে জানে ইংৰাজী জানিব লাগিব বুলি কথা নাই। ইংৰাজী ডেফিনেটলি এই ধৰণৰ পৰীক্ষা যিয়ে দিব তেওঁলোকে ইংৰাজী ডেফিনেটলি জানিবই লাগিব, কাৰণ ইংৰাজী তেওঁলোকে এনেকুৱা নহয় যে ইংৰাজী আমি নাজানো বুলি তেওঁলোকে ইগন'ৰ কৰি যাব বা আমি নিশিকোৱে বুলি, ইংৰাজী জানিব লাগিব। কিন্তু ইংৰাজী নাজানিলে কি হ'ব? ইংৰাজী নাজানিলেও অসমীয়াত বৰ্তমান লিখিবলৈ সুবিধা দিছে, মিনছ আগতেও দিছিলে কিন্তু বৰ্তমান ওপৰত ছাবজেক্ট চৰি লেংগুৱেজ লিখি ডেফিনেটলি লিখি দিব লাগে যিটো মেইনছৰ যিখন পেপাৰত। খালি এটা কথা মন কৰিব, যদি গোটেইকেইখন পেপাৰ অসমীয়াত লিখিবলৈ বিচাৰিছে গোটেইকেইখন অসমীয়াত লিখিব লাগিব আৰু ইংৰাজী বুলি বেলেগ এক্সট্ৰা এখন পেপাৰ নাথাকে। আৰু অসমীয়া কেণ্ডিডেটে এইটো ভয় খাব নালাগে যে অসমীয়াত ইণ্টাৰভিউ হ'ব, ইংৰাজীত ইণ্টাৰভিউ হ'ব, অসমীয়াতে ইণ্টাৰভিউ হয় কিন্তু ইংৰাজীত প্ৰশ্নবিলাক সুধিলে ইংৰাজীত উত্তৰবিলাক দিব লাগে। এইটো আমি বিভিন্ন ধৰণৰ টপাৰসকলৰ ইণ্টাৰভিউ চাই এইটো আপোনালোকক ক'ব পাৰিছোঁ। নেক্সট আপোনালোকে এটা কথা জানিব, অসমীয়া ভাষা বৰ্তমান 24টা লেংগুৱেজৰ ভিতৰত এটা গুগল ট্ৰেঞ্চলেটত অন্তৰ্ভুক্ত হৈছে। অসমীয়া ভাষা ইমান দুৰ্বল ভাষা নহয়। হিন্দী মিডিয়ামৰ ছাত্ৰ ছাত্ৰীয়ে ডেফিনেটলি ইউ পি এছ চি ক্ৰেক কৰিব পাৰিলে, অসমীয়া মিডিয়ামৰ ছাত্ৰ ছাত্ৰীয়েও প্ৰতি বছৰে ক্ৰেক কৰি আছে কিন্তু কথাটো বহুলভাৱে সকলোৱে নাজানে। এইবছৰৰ পৰা নিশ্চিতভাৱে বহুতে অসমীয়া ভাষাত লিখিছে আৰু আগলৈ লিখিব পাৰিব, কিন্তু ইয়াৰ এটা ফেক্টৰ আছে অসমীয়াত কি কাৰণে দিগদাৰি পায় সেইটো হ'ল ষ্টাডি মেটেৰিয়েলবিলাক নাপায়, কিন্তু বৰ্তমান এইবিলাক উপলব্ধ হয় বিভিন্ন ইণ্টাৰনেটৰ মাধ্যমত বা কিতাপ আকাৰে ওলাইছে বা ইউটিউব চেনেলত ওলাইছে, আপোনালোকে সেইখিনি চাই অসমীয়াৰ কাৰণে প্ৰস্তুতি চলাব পাৰে। নেক্সট আৰু এটা কথা ইয়াত ক'ব বিচাৰিছোঁ, যি এথিক্সৰ পেপাৰখন আছে জি এছ পেপাৰ ফ'ৰ এথিক্স বুলি যিটো আছে, সেই পেপাৰখনৰ কাৰণে সকলোৱে মেইনছত অসমীয়াত লিখিবলৈ অসুবিধা পাইছে, কিন্তু এইটো এথিক্সটো অসমীয়াত ধুনীয়াকৈ লিখিব পৰা যায়। যদি আপোনালোকে হিন্দী মিডিয়ামত চাই হিন্দী মিডিয়ামৰ লেংগুৱেজটোৰ লগত অসমীয়া প্ৰায় মিল থাকে, অসমীয়া কিতাপ নিশ্চিতভাৱে এইবাৰ বজাৰত আহিব চাগে, গতিকে আপোনালোকে অসমীয়াত এই পেপাৰখনলৈ ভয় কৰি গোটেই বাকীকেইটা ইংৰাজীত লিখিব দৰকাৰ নাই, অসমীয়াত আপোনালোকে লিখিব পাৰে। আৰু অসমীয়াত লিখিলে নম্বৰ দিব নিদিব সেইটো নিৰ্ভৰ কৰিব আপুনি কি ধৰণে লিখিছে, গুড হেণ্ড ৰাইটিঙত লিখিছে নাই, যিটো লিজিবল এটা লিখাটো পৰিষ্কাৰ হ'ব লাগিব যাতে পৰীক্ষকে ভালদৰে চাব পাৰে। আৰু আখৰ ইমান ভাল হ'ব লাগিব বুলি কথা নাই, এটা মেডিয়াম আখৰ লিখিব লাগে আৰু স্পীডত লিখোঁতে আখৰ ডেফিনেটলি বেয়া হ'বই, সেইটো সকলো টপাৰে সেইদৰে আমি কোৱা দেখা পাইছোঁ, সেইকাৰণে আপোনালোকক এইটো শ্বেয়াৰ কৰিছোঁ। আৰু আপোনালোকে ছেক্ৰিফাইচ কৰিবলৈ দৰকাৰ নাই, মানে অসমীয়াত নিলিখ এথিক্স পেপাৰখন লিখিব নোৱাৰিলোঁ কাৰণে বাকী সকলো ছাবজেক্টতে যে ইংৰাজীত ল'ব লাগিব এইটো কথা নাই, এথিক্সখনৰ কাৰণে প্ৰস্তুতি চলাব, বাকীখিনি আপোনালোকৰ হৈ যাব। তাৰপিছত আহিলে কোচিং মাষ্ট নেচেচেৰী, ইজ কোচিং মাষ্ট নেচেচেৰী, কোচিং লাগিব নেকি? কোচিংটো এনেকুৱা নহয় যে আপুনি ল'বই লাগিব, বহুত চৰকাৰী চাকৰিয়ালে প্ৰমোশ্যনৰ বেচিছত মানে এইটো পৰীক্ষা দি ওলাই গুচি গৈছে, তাৰমানে কি তেওঁলোকে কোচিংটো তেওঁলোকে নকৰে, তেওঁলোকে কিন্তু মেটেৰিয়েলবিলাক কালেক্ট কৰে, ক'ৰ পৰা কৰে, ইণ্টাৰনেটৰ পৰা কৰে, ইউটিউব চেনেলৰ পৰা কৰে বা লগৰ কোনোবা মানুহৰ পৰা কালেক্ট কৰে। আৰু এনেকুৱা হয় আমি দেখা পাইছিলোঁ যে আমাৰ অসমৰ যিজন এজন ডি এছ পি আছিলে তেখেতে এটা ইণ্টাৰভিউ দিছিলে, তেখেতে ইণ্টাৰভিউ দিছিলে যে ইউ পি এছ চি ক্লিয়াৰ কৰিছিলে, অফিচত থাকোঁতে তেখেতে সদায় পঢ়ি থাকে, মানে কামৰ অৱসৰৰ সময়ত পঢ়ি থাকে। সেইদৰে আমি অন্যান্য এ পি এছ চিৰ যিসকল টপাৰ তেওঁলোকৰ ইণ্টাৰভিউ চাইছোঁ তেওঁলোকেও সেইধৰণে কথাকেইটা কয়, গতিকে আপোনালোকেও পাৰিব। কোচিংটো কিন্তু লাগে এটা কথাৰ কাৰণে, কেতিয়া লাগে, যেতিয়া মক টেষ্ট দিয়া হয় আৰু অনলাইন মাধ্যমতো মক টেষ্ট আপোনালোকে দিব পাৰে, কোচিং চেণ্টাৰবিলাক এইটো পাতে অনলাইনত, আপোনালোকে সেইটো ঘৰত থাকিও দিব পাৰে, গাঁৱৰ একেবাৰে ভিতৰৰ অঞ্চলৰ পৰা আজিকালি এইটো সুবিধা ল'ব পাৰে। তাৰপিছত আহিলে কোচিং আৰু এটা কাৰণত লাগে, এনচাৰ ৰাইটিং প্ৰেক্টিচৰ কাৰণে কোচিং লাগে, যদি আপোনালোকে সেইটো ঘৰত কৰিব পাৰে আপোনালোকে কোচিং নকৰিলেও হ'ব। আৰু যিটো ভাইভাৰ কাৰণে পাৰ্চনেল টেষ্ট হয় তাত আপোনালোকে নিজৰ ড্ৰবেকখিনি উলিয়াবৰ কাৰণে কোচিং ইনষ্টিটিউটৰ হেল্প ল'ব পাৰে, গতিকে এইখিনিয়ে মূল কথা। আৰু এনেকুৱা ধৰণৰ কথা নহয় যে সাংঘাতিক চোকা হ'ব লাগিব বা এটা নিৰ্দিষ্ট সময়তে পৰীক্ষা দিম এনেকুৱা ধৰণৰ কথা নহয়, আপোনালোকে ফাৰ্ষ্ট এটেম্পটত নাপাব পাৰে, গতিকে এপিয়াৰ হ'বৰ কাৰণে যিমান পাৰে সোনকালে গ্ৰেজুৱেশ্যন কৰাৰ পিছতে পৰীক্ষা দি চাব নেক্সট বাৰ,
আপোনালোকে ক্লিয়াৰ কৰিব পাৰিব। বহুতে এনেকুৱাও দেখা পাইছোঁ যে প্ৰথমবাৰ নাপাওঁ বুলি ভাবিছিলে কিন্তু তেওঁলোকে ক্ৰমান্বয়ে ছাকচেছ হৈ গৈ থাকে আৰু শেষত সফলতা আনিবলৈ সক্ষম হয়। গতিকে নিজকে দুখী চাবলৈ হ'লে এইটো পৰীক্ষা আপোনালোকে দিবই লাগিব আৰু ইংৰাজী জানিবও লাগিব, কিন্তু একেবাৰে ইংৰাজী জানিলেহে যে দিব পাৰিব এনেকুৱা ধৰণৰ কথা নহয়। আশা কৰোঁ আপোনালোকে নিৰ্দিষ্টভাৱে কেইটামান প্ৰশ্ন উত্তৰ পালে, আৰু যদি আপোনালোকৰ এনেকুৱা মনত প্ৰশ্ন আছে আমি নিঃসন্দেহে আপোনালোকৰ বাবে এই প্ৰশ্ন উত্তৰসমূহ লৈ সোনকালে আহিম। থেংক ইউ ভেৰি মাছ ফ্ৰেণ্ডছ।